পূর্ণ খবর দিব বিচাৰিছো। এবাৰ জুৰিয়াত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে, প্ৰায় 3 লক্ষাধিক নগদ ধন সহ ড্ৰাগছ জব্দ কৰা হৈছে জুৰিয়াত। আৰু ইতিমধ্যে আৰক্ষীয়ে অভিযান চলাই এই বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰাৰ খবৰ ৰাখিছে। সবকে টাইমেটো দৰ্শকসকলৰ বাবে ড্ৰাগছৰ হটবেডত পৰিণত হৈছে জুৰিয়াৰ পাইমাৰ ভেটি, লক্ষাধিক টকা সহ ড্ৰাগছ বেপাৰীক আটক কৰা হৈছে। ড্ৰাগছ বিক্ৰী কৰি থকাৰ সময়তে হাতে লুটে আটক কৰা হৈছে ড্ৰাগছ সৰবৰাহকাৰী। ধৃত ড্ৰাগছ বেপাৰীটো হৈছে আব্বু বক্তৰ সিদ্দিক। আব্বু বক্তৰ সিদ্দিকে এইবাৰ আৰক্ষী তালত পৰিছে, ড্ৰাগছ বিক্ৰী কৰি থকা অৱস্থাতে আটক কৰা হৈছে। 2,95,800 টকা জব্দ কৰা হৈছে। 13 গ্ৰাম ড্ৰাগছ আৰু 16টাকৈ চাবোনৰ বাকচ আৰক্ষীয়ে জব্দ কৰিছে। নুৰ মহম্মদ নামৰ আন এটা ড্ৰাগছ বেপাৰীক আটক কৰিছে জানিব পৰা গৈছে। দীৰ্ঘদিনে পাইমাৰ ভেটিত চলি আছিল ড্ৰাগছৰ ৰম ৰমীয়া ব্যৱসায়। তাৰপিছতে গোপন সূত্ৰৰ ৰম খেতি আৰক্ষীয়ে অভিযান চলাইছিল আৰু সেই অভিযানতেই ড্ৰাগছ জব্দ কৰা হৈছে, ড্ৰাগছ সৰবৰাহকাৰীক জব্দ কৰা হৈছে আৰু প্ৰায় 3 লাখ টকা আৰক্ষীয়ে জব্দ কৰিছে। আমি নিশ্চয় কৰি দেখুৱাইছোঁ। বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰা হৈছে যেন জুৰিয়াৰ পাইমাৰ ভেটিত এই অভিযান চলিছিল আৰু এই অভিযানতে এই বৃহৎ পৰিমাণৰ ড্ৰাগছ আৰু ধন জব্দ কৰা হৈছে। মন্তব্য আছে আগবঢ়াইছো। মানে আমি ঘৰত শুই আছো, তাৰপিছত গাড়ী এটাৰ শব্দ পালোঁ, উঠি গৈছোঁ, গৈ পেলাই চাইছোঁ যে প্ৰশাসন আহিছে, পুলিচ আহিছে, আহি পেলাই এইটো ঘৰত সোমাই পেলাই সিহঁতে দৰ্জা চৰ্জা মাৰি দিছে, আমাক সোমোৱা দিয়া নাই। আমি ৰাস্তাত অলপ আঁতৰত ৰৈ আছোঁ। তাৰপিছত এজন মানুহ ওলাইছে, পুলিচ বাহিনী ওলাই পেলাই কৈছে আপোনালোক 2 জন মানুহ আহক। মই গৈছোঁ, মোৰ ডাঙৰ দাদা গৈছে, গৈ পেলাই সিদ্দিকৰ ঘৰত ৰেপ কৰি আছে, আবু বকৰ সিদ্দিকৰ ঘৰত ৰেপ কৰিছে। কৰি পেলাই লগত আৰু এটা আছে, তাকো সুধিছে সিদ্দিকে এইটো কাৰোবাৰ কৰে নে নাই। সি কৈছে কৰে। কালি ক'ৰ পৰা মালা নিলি? এই ডিমাপুৰৰ পৰা। তই লগত আছিলি নে? কৈছে অঁ মই লগত আছিলোঁ। তই কেইটা নিলি? ছাৰে কৈছে 14টা নিলি নেকি? সি কৈছে নাই 5টা। এইটো খবৰ আমি পাই আছিলোঁ, যোৱাকালিৰ পৰা খবৰ আছিলে ইহঁতে ডিমাপুৰৰ পৰা মাল আনি আছে। তো বহুত ফলো কৰিলোঁ, কিন্তু গাড়ীখন কোনফালে লুকাই গ'ল এইটো আমি মানে লাষ্টত আমি ছাকচেছ নহ'লোঁ যোৱাকালি। তো ফাইনেলি আমি আমাৰ চ'ৰ্চ লাগি আছিল, চ'ৰ্চে গম পালে যে মালটো এই তেখেতৰ ঘৰত সোমাইছে। আৰু মানে খবৰ আছিলে আমাৰ এৰাউণ্ড 9 কণ্টেইনাৰ চব কেছ। তো সেইটো আমি খবৰ চ'ৰ্চ লাগি আছিলে আমাৰ, গোটেই ৰাতিটো আমি চ'ৰ্চ লগালোঁ। তো গম পালোঁ এহেঁতৰ ঘৰত মালটো সোমাইছে। তো আহি আজি ৰেড মাৰিলোঁ, তাতে অভিযান চলালোঁ, চাৰ্চ কৰিলোঁ, বহুত চাৰ্চ কৰি বহুত কিমান আমি যিটো চব কণ্টেইনাৰ যিটো মানে ৰেপ কৰি আপোনাৰ কিবাটো আনে, ড্ৰাগছটো আনে, সেইটো চব কেছ আমি যদি বুলি কওঁ, সেইটো খালী আমি বহুত পাম, মিনিমাম 19টা আমি পাইছোঁ। তাৰ মাজতে এটা ফুল যিটো ড্ৰাগছ হিৰইন যিটো কয় ছাছপেক্টেড হিৰইন, সেইটো ফিল আপ হৈ আছে, তাতে আমি পাইছোঁ এটা বক্সত পাইছোঁ। তাৰ অধিক আমি তদন্ত কৰি দেখা পালোঁ তাৰ ঘৰৰ যিটো ছালৰ ওপৰত টকা ভৰাই কিনে এটা বয়ামত টকা দিছে। কিমান টকা পাইছে? আমি অল টোটেল টকা পালোঁ 2,90,000 প্লাছ মাইনাছ আছে। তো তেনেকৈ গোটেইবিলাক আমি পাইছোঁ। তাৰ নিজে স্বীকাৰ কৰিছে এইটো সি ড্ৰাগছ বিক্ৰী কৰা পইচাই হয় এইটো, আৰু ই বহুত দিনৰ পৰা ব্যৱসায় কৰি আছে।